নমস্কাৰ প্ৰিয় দৰ্শক মই পাঠ বৰা উত্তৰকাশীৰ সেই অভিশপ্ত সুৰংগটো তেতিয়া আবদ্ধ হৈছে সেই 41 জন শ্ৰমিক প্ৰশ্ন হয় কেতিয়া সেই 41 জন শ্ৰমিক মুকলি আকাশৰ তল লৈ আহিব এই প্ৰশ্ন উত্তৰ এই মুহূৰ্তত কিন্তু কাৰো হাতত নাই প্ৰশাসনৰ হাততো নাই বিশেষজ্ঞসকলৰ হাততো নাই প্ৰতিটো পৰ্যায়ত বাধাৰ সন্মুখীন হোৱা হৈছে আৰু বৰ্তমানেও সেই সকল শ্ৰমিকক উদ্ধাৰ কৰিব পৰা হোৱা নাই সিলকিয়াৰৰ প্ৰৱেশদ্বাৰত যি স্থানত ধ্বংসস্তূপ পৰিছিল আৰু ধ্বংসস্তূপ পৰাৰ ফলত আবদ্ধ হৈ গৈছিল সেই শ্ৰমিকসকল সেই দিশৰ পৰা খনন আৰম্ভ হৈছিল সমান্তৰাল খনন আৰম্ভ হৈছিল 57 মিটাৰ খনন কৰাৰ পাছত উদ্ধাৰ কৰিব পৰা গ'ল হৈ সেই শ্ৰমিকসকলক কিন্তু 47 মিটাৰ খনন কৰাৰ পাছত সন্মুখীন হ'ল খনন কাৰ্যই কিছু বাধাৰ সন্মুখীন হ'ল সন্মুখত বোল্ডাৰ থকাৰ কাৰণে অন্যান্য সামগ্ৰী থকাৰ কাৰণে আৰু খনন কৰিব পৰা নগ'ল 47 মিটাৰ খনন কৰি সেই 47 মিটাৰত পাইপ সংস্থাপিত কৰা হৈছিলে প্ৰায় 10টা পাইপ 10ডাল পাইপ সংস্থাপিত কৰা হৈছিলে কিন্তু তাৰ পিছত বাধাৰ সন্মুখীন হোৱাৰ কাৰণে যিটো যন্ত্ৰই অগাৰ মেচিনে খনন কৰি আছিল সেই মেচিনটো ভাঙি গ'ল সেই মেচিনটোৰ যি ব্লেড সেই ব্লেডখন ভাঙি গ'ল আৰু সেই মেচিনটো বাহিৰলৈ উলিয়াই লৈ আহিবলগীয়া হ'ল আৰু বাহিৰলৈ উলিয়াই লৈ অহাৰ এই প্ৰক্ৰিয়াত মেচিনটোৰ ভগ্নাৱশেষ সেই যি টানেল 47 মিটাৰলৈকে যি টানেল সংস্থাপিত কৰা হৈছিল সেই টানেলত ভগ্নাৱশেষ থাকি গ'ল গতিকে প্ৰথম প্ৰত্যাহ্বান সেই ভগ্নাৱশেষসমূহ যন্ত্ৰ ভগ্নাৱশেষসমূহ বাহিৰলৈ উলিয়াই লৈ অহাটো প্ৰথম প্ৰত্যাহ্বান আৰু এই উলিয়াই লৈ অহাৰ প্ৰক্ৰিয়াত যি 10টা টানেল স্থাপিত কৰা হৈছিল সংস্থাপিত কৰা হৈছিল সেই টানেল যাতে ভাগি নাযায় তাৰ ওপৰত দৃষ্টি ৰাখিবলগীয়া হৈছে গতিকে অগাৰ মেচিনৰ থাকি যোৱা অংশ উলিয়াই লৈ আহোঁতেও যথেষ্ট সংবেদনশীল হ'বলগীয়া হৈছে আৰু সেই ভগ্নাৱশেষ উলিয়াই লৈ অহাৰ পিছত দৈহিক ৰূপত খনন আৰম্ভ কৰা হ'ব যিসমূহ পাইপ 45 মিটাৰলৈকে সংস্থাপিত কৰা হৈছিল সেই পাইপসমূহৰ ব্যাস হৈছে 800 মিলিমিটাৰ গতিকে এতিয়া যদি সেই অংশেদি সমান্তৰাল খনন কৰিবলগীয়া হয় প্লাজমা যন্ত্ৰৰ যোগেদি মেনুৱেলি দৈহিক ৰূপত খনন কৰিব লাগিব অৰ্থাৎ এবাৰত এজন খনন কৰা ব্যক্তি সেই টানেলত প্ৰৱেশ কৰিব যি অঞ্চলত খননে বাধাৰ সন্মুখীন হৈছে সেই স্থানত পুনৰ প্লাজমা যন্ত্ৰৰে খনন কৰিব লাগিব প্লাজমা যন্ত্ৰ ইতিমধ্যে লৈ অহা হৈছে সেই প্লাজমা যন্ত্ৰ ব্যৱহাৰ কৰিব লাগিব এজন ব্যক্তিয়ে প্লাজমা যন্ত্ৰ ব্যৱহাৰ কৰাটো বৰ সহজ নহয় কাৰণ প্লাজমা যন্ত্ৰ প্ৰায় 20,000 ডিগ্ৰী চেলচিয়াছলৈকে গৰম হয় আৰু যিসমূহ সন্মুখত থাকে পদাৰ্থ বা সামগ্ৰী থাকে সেইসমূহ গলাই আঁতৰোৱা হয় গতিকে তেনে ক্ষেত্ৰত এজন ব্যক্তিয়ে কেৱল এজন ব্যক্তিয়ে প্ৰৱেশ কৰিব পাৰিব তেওঁ বেছি সময় প্লাজমা সেই যন্ত্ৰটো প্লাজমা কাটাৰটো বেছি সময়ৰ কাৰণে ব্যৱহাৰ কৰিব নোৱাৰিব তেওঁ বিশেষ পোছাক পৰিধান কৰি অকলেই সেই খনন আগবঢ়াই লৈ যাব লাগিব আৰু স্বাভাৱিকতে এই খননত কিছু সময়ৰ প্ৰয়োজন হ'ব সেই এক উপায় আৰু দুটা বিকল্প ব্যৱস্থাৰ পৰিকল্পনা কৰা হৈছে এটা হৈছে উলম্ব খনন উলম্ব খনন হৈছে যিটো সুৰংগ অভিশপ্ত সুৰংগটো য'ত 41 জন শ্ৰমিক আবদ্ধ হৈ আছে তেওঁলোকক উদ্ধাৰ কৰিবলৈ ওপৰৰ পৰা খনন কৰিব লাগিব ওপৰৰ পৰা খনন কৰিবলৈ ওপৰত পাহাৰ কাটি এক স্থান পৰিষ্কাৰ কৰি লোৱা হৈছে সেই স্থানত যন্ত্ৰ ইতিমধ্যে লৈ যোৱা হৈছে আৰু ওপৰৰ পৰা খনন কৰিব ONGCয়ে আৰু যিটো যন্ত্ৰ লৈ যোৱা হৈছে অগাৰ মেচিনটো সেই যন্ত্ৰটো লৈ অহা হৈছে চুটলেছ বিদ্যুৎ নিগম কৰ্পৰেশ্যনৰ পৰা আৰু ONGCয়ে এক ফিল্ড ছাৰ্ভে কৰিছে খননৰ অৱকাশ আছেনে নাই সেই কথা জানিবলৈ আৰু ফিল্ড ছাৰ্ভেৰ ফলাফল অহাৰ পিছতহে উলম্ব খনন আৰম্ভ হ'ব আৰু উলম্ব খনন যিহেতু মন কৰিব সুৰংগ নিৰ্মাণ কৰা হৈ আছিল পাহাৰৰ বুকু ভেদি গতিকে সুৰংগটোৰ তিনিও দিশে পাহাৰ গতিকে ওপৰৰ পৰা খনন কৰিবলৈ হ'লে প্ৰথমতে পাহাৰ ভেদিব লাগিব প্ৰায় 85 মিটাৰ পাহাৰ ভেদিব লাগিব তাৰপিছতহে সুৰংগটোৰ ছাৰ্ফেচ পাবগৈ পাৰিব আৰু তাৰপিছত 15 মিটাৰমান সুৰংগটোৰ যি ছাৰ্ফেচ ওপৰৰ পৰা ছাৰ্ফেচ সেই ছাৰ্ফেচ খনন কৰাৰ পিছত পাবগৈ পাৰিব সেই শ্ৰমিকসকলক আৰু প্ৰথমতে খনন কৰিব লাগিব তাৰপিছত উলম্ব ৰূপত সেই অংশটো কিছুমান পাইপ 800 পৰা 900 মিলিমিটাৰ ব্যাসৰ কিছুমান পাইপ সংস্থাপিত কৰিব পৰা যাব আৰু সেই ওপৰেদি সেই পাইপেদি উঠাই আনিব লাগিব সেই আবদ্ধ শ্ৰমিকসকলক গতিকে এই মুহূৰ্তত কিছু জটিলতা পৰিলক্ষিত হৈছে সন্মুখৰ পৰা যি খনন আৰম্ভ হৈছিলে সেই খনন 47 মিটাৰলৈকে অনায়াসে সহজ ৰূপত সঠিককৈ হৈ আছিলে কিন্তু তাৰপিছত মই যিহেতু কৈছোঁ কিছু বাধাৰ সন্মুখীন হোৱা পৰিলক্ষিত হ'ল আৰু বাধাৰ সন্মুখীন হোৱাৰ কাৰণেই খনন বন্ধ কৰিবলগীয়া হ'ল পৰৱৰ্তী খনন যিটো মেনুৱেল খননৰ কথা কোৱা হৈছে মেনুৱেল ড্ৰিলিঙৰ কথা কোৱা হৈছে সেই মেনুৱেল ড্ৰিলিং আৰম্ভ হ'ব কিন্তু তাতো কিছু জটিলতা আছে সেই সমান্তৰাল খনন এই ধৰণে যি
পাইপ ইতিমধ্যে পাইপ সংস্থাপিত করা হয়েছে, সেই পাইপেদি মানুষ সুমায় এজন ব্যক্তি সুমায় এজন বিশেষজ্ঞ সুমায় খনন আরম্ভ করব, সেই এক উপায়। অন্যটো উপায় হয়েছে উলম্ব খননের যে কথা মানে ইতিমধ্যে কলোয়ে। আন একটা উপায় আছে পিছফালেদি, অর্থাৎ বারকোটর ফালেদি খনন আরম্ভ করব, আর বারকোটর ফালেদি খনন করবলে প্রায় আধা কিলোমিটার খনন করব, সেয়া হয়েছে সমান্তরাল খনন। আর আধা কিলোমিটার খনন করবলে যে গতানুগতিক রূপত খনন করে, সেই গতানুগতিক রূপত খনন করব, পাইপ সংস্থাপিত করব, আর সেই পিছফালেদি সেই শ্রমিকসকল উদ্ধার করব লাগিব। পুনের কৈছো সকল প্রচেষ্টা চলি আছে যাতে এই সুরঙ্গ অভিশপ্ত সুরঙ্গটো মৃত্যু গহ্বরলে রূপান্তর নহয়। পূর্বতে ছয় ইঞ্চির এডাল পাইপ সন্মুখেদি খনন করে সংস্থাপিত করা হয়েছিল, সেই ছয় ইঞ্চির পাইপডাল সংস্থাপিত করবলে যি খনন করা হয়েছিল সেই খননত কিন্তু কোনো বাধার সৃষ্টি হওয়া নাছিল। গতি আশা করা হয়েছিল বা সকলে ভাবিছিল এক এলাইনমেন্ট পোৱা গল বুলি, আর যি ধরনের সেই ছয় ইঞ্চির পাইপডাল সংস্থাপিত করবলে খনন করা হয়েছিল সেই ধরনের সেই দিশেরে বৃহৎ আকারত খনন করার প্রয়াস করা হয়েছিল, কিন্তু এইবার সেই এলাইনমেন্টেরই বা সেই দিশে খনন করতে সেই ধরনের 47 মিটার খননের পিছত সেই ধরনের বাধা কিছুমানের সন্মুখীন হওয়া পরিলক্ষিত হল। আর ছয় ইঞ্চির পাইপডালের যোগেদি খাদ্য প্রেরণ করা হয়েছে, অন্যান্য সামগ্রী সমূহ প্রেরণ করা হয়েছে, ঔষধ প্রেরণ করা হয়েছে, ক্যামেরা প্রেরণ করা হয়েছিল, আর ক্যামেরার যোগেদি কিছু ভিজুয়েলস পোৱা গল। যিগৰাকী টানেল বিশেষজ্ঞ, সুরঙ্গ বিশেষজ্ঞ নিয়োজিত হয়ে আছে কামত, তেওঁ মন্তব্য করেছে কোনো ধরনের এক সময়সীমা এই মুহূর্তত বানি দিব পৰা না যায়। গতি অনিশ্চয়তা বিরাজ করেছে এক প্রকার কব লাগিব। তেওঁ কৈছে খ্রিস্টমাসলৈকে, অর্থাৎ ডিসেম্বর 25লৈকে এক সুখৰ বতৰা, এক আশাৰ বতৰা আহিব পাৰে, কিন্তু নিশ্চয়তা নাই। আর যিজন রাষ্ট্রীয় দুর্যোগ প্রশমন বিভাগৰ মুৰব্বী লেফটেন্ট জেনেৰেল অবসরপ্রাপ্ত সৈয়দ আতা হাসনাইন, তেওঁ কোনো ধরনের সময়সীমা এই মুহূর্তত কিন্তু বান্ধি দিয়া নাই। তেওঁ কৈছে কিছু সময়ের প্রয়োজন হব। আমি মন করেছিলো কিছু আশার বতরা দিবলৈ মুখ্যমন্ত্রীগৰাকীয়েও চেষ্টা করেছিল, কিছু আশার বতরা দিবলৈও একাংশ বিশেষজ্ঞ চেষ্টা করেছিল, আর সেই আশার বতরার ভিত্তি আছিল সেই 47 মিটার খনন। ভাবিছিল আর 10 মিটার খনন বাকি আছিল, সেই 10 মিটার খনন অনায়াসে করব পৰা যাব, কিন্তু সেই 10 মিটার খনন অনায়াসে করব পৰা নগল। প্রত্যাহ্বানের সন্মুখীন হওয়া হয়েছে, কিন্তু ইয়ার কারণে সেই শ্রমিকসকল আবদ্ধ হয়ে থাকবলগিয়া হয়েছে। ইয়ার কারণ কি, এনে ধরনের দুর্যোগ কিয় নামি আহিলে, এই প্রশ্নের উত্তর বিভিন্ন সময়ত উত্থাপিত হয়েছে। 2018 চনত এই সুরঙ্গ নির্মাণ করব নালাগে এনে ধরনের পরামর্শ দি উচ্চতম ন্যায়ালয়ের কাষ চাপিছিল একাধিক পরিবেশবিদ, আর উচ্চতম ন্যায়ালয় সেই সময় গভীরভাবে অধ্যয়ন করার পরামর্শ আগবাইছিল। হিমালয় হয়েছে এক বিস্ময়কর ক্ষেত্র, হিমালয় এক মিস্টিরিয়াস পাহাড়, হিমালয়ের যিসমূহ পাহাড় পর্বতমালা, সেই পর্বতমালার যে চরিত্র, সেই চরিত্র প্রতি 10 মিটারের মূরে মূরে পরিবর্তন হয়। গতি এনে ধরনের নির্মাণ কার্য করার আগতে, জিওলজি বা ভূতাত্ত্বিক দিকের এক গভীর অধ্যয়ন খুবই প্রয়োজন, কারণ হিমালয়ের চরিত্র যদি আমি বুঝি না পাও, আর বুঝি নোপাক যদি খনন কার্য আরম্ভ করে এনে ধরনের দুর্যোগ নামি আহিব পাৰে বুলি একাংশ বিশেষজ্ঞ আশঙ্কা প্রকাশ করেছিলেন। কিন্তু সেই ধরনের গভীরভাবে হিমালয়ের অধ্যয়ন করা হলনে নহয় এই মুহূর্তের এই ডর প্রশ্ন। চারিধাম সংযোগ করবলে এই রাষ্ট্রীয় ঘাইপথ নির্মাণ করে থাকা হয়েছিল, আর এই রাষ্ট্রীয় ঘাইপথ 12,000 কোটি টাকা খরচ করে নির্মাণ করা এই রাষ্ট্রীয় ঘাইপথর নির্মাণ কার্যর অংশ বিশেষ আছিল এই সুরঙ্গ। এই সুরঙ্গটোয়ে চারিধামর যে যাত্রা, সেই যাত্রা সহজ করে পেলালে হয়, সরল করে পেলালে হয়, সুগম করে পেলালে হয়, কিন্তু এই যে নির্মাণ কার্য, সেই নির্মাণ কার্যত এই টানেলর গোটেই সুরঙ্গটোয়ে বা আবদ্ধ হয়ে থাকা শ্রমিকসকলে এক ডাঙৰ প্রশ্নচিহ্ন উত্থাপন এই মুহূর্তত করেছে। বিগত সময়ত বিশ্বের বিভিন্ন প্রান্ত এনে ধরনের গুহা, গহ্বর বা সুরঙ্গত বহু লোক আবদ্ধ হয়ে আসে। তেনে ধরনের দক্ষিণ আমেরিকারও এনে ধরনের ঘটনা সংবাদপত্রত, দক্ষিণ আমেরিকার এনে ধরনের ঘটনায় সংবাদপত্র শিরোনাম দখল করেছে। 2010 চনত দক্ষিণ আমেরিকাত এনে ধরনের ঘটনা ঘটিছিল, আর দক্ষিণ আমেরিকাত প্রায় 70 দিন এনে ধরনের বহু শ্রমিক আবদ্ধ হয়ে আসে, আর জীবন্ত অবস্থাত উদ্ধার করা হয়েছিল। 2018 চনত থাইল্যান্ডতো অনুরূপ ঘটনা ঘটিছিল, 12 জন শিক্ষার্থী 11 বছরের পর 16 বছরের আবদ্ধ হয়ে আসে, আর জীবন্ত অবস্থাত 15 দিনের পিছত সুকলমে উদ্ধার করা হয়েছিল, উদ্ধার করবা গৈছিল। আর এই শ্রমিক কেজন আবদ্ধ হয়ে আছে যা 15 দিন ধরে, নভেম্বরের 12 তারিখের 15 দিন ধরে আবদ্ধ হয়ে আছে, উদ্ধার করবা যা নাই এনেবর কারণত। মন করব টানেলর যে ভিতরের অংশ, সেই ভিতর অংশ খোজকাড়ি থাকবলে যথেষ্ট স্থান আছে, বহলে চারিখন ট্রাক যাবপরক বহলে স্থান আছে, আর দীঘলে প্রায় 2-3 কিলোমিটার স্থান আছে। গতি ভিতর খোজকাড়ি থাকার অবকাশ আছে, বা পরামর্শ দিয়া হয়েছে মনোরোগ বিশেষজ্ঞর সঙ্গে যাতে কথা পাতবেন, সেই ধরনের ব্যবস্থাও করা হয়েছে, আর পরামর্শ দিয়া হয়েছে যাতে
ইজনে আনজনৰ সৈতে কথা পাতক, যোগাসন কৰক বা সময় অতিবাহিত কৰিবলৈ কিছু ব্যৱস্থা তেওঁলোকে যাতে নিজৰ মাজতে কৰি ল'ব পাৰে তাৰ কাৰণেও পৰামৰ্শ আগবঢ়োৱা হৈছে। মনোবল তেওঁলোকে বাহাল ৰাখিব লাগিব, এই মুহূৰ্তত তেওঁলোকক যদি কিবা প্ৰয়োজন সেয়া হৈছে মনোবলৰ। আৰু তেওঁলোকেও কথা বতৰা পাতি আছে, তেওঁলোকক ৱাকি টকিৰ যোগেদি তেওঁলোকৰ সৈতে সংযোগ স্থাপন কৰা হৈছে, কিন্তু এতিয়া সকলোৱে অপেক্ষা কৰি আছে মুকলি আকাশৰ তললৈ তেওঁলোক কেনেকৈ আহিব। দুজন কোকৰাঝাৰৰ শ্ৰমিকো আবদ্ধ হৈ আছে, কোকৰাঝাৰৰ পৰা তেওঁলোকে সেই সুৰংগ নিৰ্মাণৰ কামত গৈছিলে, নিয়োজিত হৈ আছিলে। নৱেম্বৰৰ 12 তাৰিখে 5:40 পাহাৰটো খহি পৰাৰ কাৰণে, পাহাৰৰ এটা অংশ খহি পৰাৰ কাৰণে সন্মুখৰ যি চিল্কিয়াৰ দিশৰ যি প্ৰৱেশদুৱাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিল, আৰু সেই প্ৰৱেশদুৱাৰ ভেদিয়ে তেওঁলোকক বাহিৰলৈ অনাৰ চেষ্টা কৰা হৈছে। আৰু এই চেষ্টাতে কিন্তু প্ৰশাসন সফল হোৱা নাই। বিভিন্ন স্থানৰ পৰা বিভিন্ন মেচিন যন্ত্ৰ লৈ অহা হৈছে, অত্যাধুনিক যন্ত্ৰ ব্যৱহাৰ কৰা হৈছে, বিদেশৰ পৰা একাধিক বিশেষজ্ঞ আহিছে, ভাৰতবৰ্ষৰে বহুকেইটা প্ৰতিষ্ঠান জড়িত হৈ আছে, NDMA, SDMA, ONGC, SV ৰেল বিকাশ নিগম লিমিটেড, সুতলেজ জল বিদ্যুৎ বিকাশ নিগম লিমিটেড ইত্যাদি ইত্যাদি বহুকেইটা প্ৰতিষ্ঠান বিআৰও জড়িত হৈ পৰিছে। উলম্ব খননৰ যদি কথা কওঁ, উলম্ব খননৰ কাৰণে যি স্থানৰ প্ৰয়োজন মেচিনকেইটা সংস্থাপিত কৰিবলৈ, সেই স্থান পৰিষ্কাৰ কৰি 48 ঘণ্টাৰ ভিতৰত উলিয়াই দিছে বিআৰও। সেই স্থানলৈ মেচিন গৈছে, সেই খনন আৰম্ভ কৰিব ONGCয়ে। ONGCৰ ড্ৰিলিঙৰ প্ৰায় 70-80 বছৰীয়া অভিজ্ঞতা, বিভিন্ন স্থান তেওঁলোকে ড্ৰিলিং কৰে খাৰুৱা তেলৰ সন্ধানৰ, গতিকে এই ড্ৰিলিঙৰ কামো, এই খননৰ উলম্ব খননৰ কামো তেওঁলোকক দিয়া হৈছে। কিন্তু তেওঁলোকে প্ৰথমতে অনুসন্ধান কৰিব, ফিল্ড ৰিপৰ্ট তেওঁলোকৰ হাতত পৰাৰ পিছত সেই ফিল্ড ৰিপৰ্ট অধ্যয়ন কৰিহে তেওঁলোকে খনন আৰম্ভ কৰিব। সকলোৱে অপেক্ষা কৰি আছে শ্ৰমিককেইজন কেতিয়া উদ্ধাৰ হয়, কিন্তু সময়সীমা কোনেও বান্ধি দিব পৰা নাই। ইমান সময়ৰ ভিতৰত, ইমান দিনৰ ভিতৰত তেওঁলোক বাহিৰলৈ আহিব, এই কথা ক'ব পৰা অৱস্থাত কোনো এই মুহূৰ্তত নাই, প্ৰশাসন নাই, বিশেষজ্ঞ নাই। আৰ্নল্ড ডিক্সৰ কথা পুনৰ কৈছোঁ, তেওঁ কৈছে খ্ৰীষ্টমাছলৈকে ভাল খবৰ আহিব। এই বাতৰিৰ শিৰোনাম আজি বহুদিন ধৰি দখল কৰি আছে প্ৰতিখন সংবাদ পত্ৰৰ প্ৰথম পৃষ্ঠাত, এই বাতৰি প্ৰকাশ পাইছে। আমিও বিশ্লেষণ বিভিন্ন সময়ত আগবঢ়াই আছোঁ, আপোনালোকৰ মন্তব্য আগবঢ়াব। আপোনালোক আমাৰ সৈতে সংযুক্ত হ'ব পাৰে ইউটিউব হেণ্ডেলৰ ফেচবুক পেজৰ যোগেদি। সুৰংগৰ সকলো খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।